हेलो फ्रेंड्स, फूडी मम चेनेल ले आपनालोक स्वागत जनाइछो। आशा करिछो आपनालोक सकलो भाले आछे। आज मैं आपनालोक आगले लई आहिछो बाहर गाजर पुरा केनेको खुरसा बनाबो पारि तारे एटा रेसिपी। रेसिपीटो चाइ जदि भाल पाए लाइक करिबो, चेनेलटो सब्सक्राइब करिबो। तेतिया हले बोलो भिडिओटोर माजले आगुवाइ जाओ। एटोटा मोर भलुका बाहर गाज होय, जाति बाह आरो ब्लेक बाहरो खरीसा बनाब पारि। किन्तु भलुका बाहर खरीसा तोर निसिना खाबले हुआत नहय आरो जाति बाहर खरीसा तो अलप तिता तिता हय। एतिया मय ए दुटा पिसि लम ए पिहना खनते आरो मिक्सि तो पिसिबो पारि। मिक्सित पिसिबला हले होरु होरुके टुकुरा करि लब। एटा कथा कौ, बजार पुरा जेतिया आपनालोके गाज आनिबले गले साइ सिटि आनिब। भलुका बाहर गाजर गुड़ीटो हकत हय आरो बाकलि थकाटोहे आनिब लागे। किछु माने बाकलि गुसायो बिक्री करे, किन्तु हेबिलाक आनिब नालागे। जाति बाहर गाजटो खीन हय आरो पातल हय। ए टुटुकुरा काटि राखिछु भोज जलके आचारर कारणे। भोज जलके आचारर रेसिपिटो अहार भिडिओटो लै हिम आपनालोक आगले। हेकारणे मोर चेनेलटो सब्सक्राइब करि दिब आरो बेल आइकनटो दबाइ दिब, पाहरि ना जाब। কেতিয়াবা বহুদিনলৈকে খৰিচা টেঙা নোহোৱাকৈও থাকে, তাৰ কাৰণে মই আপোনালোকক এটা টিপছ দিছোঁ। সেইটো হৈছে থেকেৰা সৰু সৰুকৈ কাটা শুকান থেকেৰা কেইটুকুৰামান খৰিচাখিনিৰ লগত ভৰাই ৰ'দত দি থ'ব। 10 দিনমানৰ পাছত চাব টেঙা হৈ যাব। আৰু এটা কথা, আপোনালোকে যদি বহুদিনলৈকে খৰিচাখিনি বগা কৰি ৰাখিব বিচাৰে তেতিয়াহ'লে খৰিচাখিনি ডুবি থকাকৈ বটলটোত পানী দি ৰাখিব লাগিব। মই পানী নিদিয়াকৈয়ে ৰাখোঁ। খৰিচাৰ পৰা এনেই পানী ওলায়েই, এয়া দেখিছে মই হাতেৰে চেপি দিয়াৰ লগে লগে পানীখিনি ওলাই আহিছে। ভলুকা বাঁহৰ যিটো খৰিচা সেইটো কেতিয়াও তিতা নহয়। তাত থেকেৰা বা নেমু টেঙা নিদিলেও হয়। খৰিচাৰ গোন্ধটো পালেই মানে খাওঁ খাওঁ লাগে, জানেনে? খৰিচাত দি মাছৰ পিটিকা, ভজা মাছৰ লগত খৰিচাৰ টেঙা জোল আৰু মাংসৰ লগতো খাই ভাল লাগে, নহয়নে বাৰু? সঁচাকৈয়ে খৰিচাৰ সোৱাদটোৱে বেলেগ। যেতিয়া খৰিচাৰ এখন আঞ্জা বনোৱা হয় তেতিয়া বহুত দূৰলৈকে গোন্ধ হৈ যায়। আপোনালোকে কমেণ্ট কৰি জনাবচোন খৰিচা টেঙা দি কি কি আঞ্জা বনাই খাইছে। গাজ দুটা মোৰ পিছা হৈয়ে গ'ল আৰু, এইটো নিপিছোঁ। ভোজ জলকীয়াৰ লগত আচাৰ কৰি থ'ম পাতল পাতলকৈ কাটি। দুটা গাজৰ পৰা এইখিনি ওলালে আৰু এইখিনি মই 20 দিনমানৰ আগতেই থোৱা। এতিয়া ৰ'দৰ পৰা লৈ আহিছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে। এইখিনি টেঙা হৈয়ে গ'ল। অলপ হালধিও দি ৰাখিছিলোঁ, এইটো বটলতে ভৰাই ৰাখিছিলোঁ। এতিয়া মই এই খৰিচাখিনিত সৰু চামুচেৰে 1 চামুচ হালধি দিম। একেবাৰে বগা হৈ থাকিলেও ভাল নালাগে। আৰু ইয়াৰ পৰাই ভোজ জলকীয়া আচাৰ কৰিবৰ কাৰণে পানীখিনি চেপি ৰাখি থ'ম এই বাতিটোৰে এবাতি। খৰিচাখিনিৰ লগত হালধিখিনি ভালদৰে এতিয়া মিলাই ল'ম। আপোনালোকে নাভাবিব যে হালধি দিবই যে লাগিব, সেইটো নহয়। হালধি নিদিয়াকৈ বগা কৰিও ৰাখিব পাৰি। এয়া মোৰ হালধিখিনি মিহলোৱা হৈয়ে গ'ল আৰু। এতিয়া এই টেমাটোতে ভৰাই ৰাখিম। মই বহলমুখৰ টেমা এটা লৈছোঁ, আপোনালোকে যিকোনো টেমা বা বটলো ল'ব পাৰে। টেমা বা বটলত ভৰাই 10 দিনমান ৰ'দত দি ৰাখিব সাঁফৰখন ভালদৰে লগাই। ইয়াত মই একোৱে দিয়া নাই হালধিৰ বাহিৰে। মই এনেদৰে খৰিচা বনাই ৰাখোঁ আৰু আপোনালোকেও এনেদৰে বনাই ৰাখিব পাৰে। এনেদৰে বনালেও টেঙা হয়। ভলুকা বাঁহৰ খৰিচাত থেকেৰা বা নেমু টেঙা নিদিয়াকৈ টেঙা হয়। এয়া মোৰ টেমাটোত খৰিচাখিনি ভৰোৱা হৈ গ'ল। ঢাকনিখন লগাই 10 দিনমান ৰ'দত দি ৰাখিম। মোৰ ভিডিঅ'টো চাই যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। অহা ভিডিঅ'টোত আকৌ এটা নতুন ৰেচিপি লৈ আহিম আপোনালোকৰ আগলৈ। তেতিয়াহ'লে আজিলৈ আহিছোঁ।